Hi guys, কি খবৰ ভালে আছে সকলো আজি মই বনাবলৈ লৈছো এটা কেকৰ ৰেচিপি এটা স্পঞ্জ কেক একচুয়ালি এটো মোৰ ছোৱালীৰ ইমান আজি তাই সন্ধিয়া স্পঞ্জ কেক খাব এয়া মোৰ ছোৱালী হাই তাই নাম কাইবপিয়া শিৱাংগী আমি সকলোৱে মৰমতে তাই কুকি বুলি মাতো সো আজি কুকিয়ে স্পঞ্জ কেক খাব কাৰণে তাই মোক হেল্প কৰিব বলে কেনে ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰছুন কেনেকেনো বনাও আমি চাওক আপোনালোকে কেনেকুৱা লাগে আমাক জনাব গতিকে আমি দুজনী এতিয়া বনামগে লেটস গো এয়া মই কেক বনাবৰ ললো এটা বাউল আৰু তাত এতিয়া মই ধুনীয়াকৈ দি দিম দুটা কণী ভাঙি ধুনীয়াকৈ দি দিম এতিয়া দি দিলো দুটা কণী এয়া এতিয়া আমি ডিম দুটা ফেটি লম মই এনেকুৱা ডাল লৈছো আপোনালোকৰ যদি এনেকুৱা নাই চামুচ পাত লৈ ললেও হ'ব কিন্তু মই আজি চামুচ ইউজ নকৰো এডাল দিয়ে কৰিম এতিয়া আমি ডিমখিনি ধুনীয়াকৈ ফেটি লম ইয়া চাওক ধুনীয়াকৈ ফেটি লব ডিমখিনি কালাৰটো চাওকচোন পুৰা ফেটি লওঁতে পুৰা বগা নিচিনা হৈ গৈছে ইয়া চাওক এনেকুৱা হ'লে ডিমখিনি অকন ফেটি লব ডিমখিনি যিমান ধুনীয়াকৈ ফেটিব কেকটো সিমানেই ভাল হ'ব এতিয়া ইয়াত দি দিম মই 1/3 কাপ ৰিফাইন এটা কাপৰ 1/3 আপোনালোকে ৰিফাইন দি দিব এটা কথা মন কৰিব যেটো কাপৰে আপোনালোকে জুখে গোটেইখিনি বস্তু একেটা কাপৰে জুখিব তেতিয়াহে কেকটো ভাল হ'ব এতিয়া মই আকৌ ধুনীয়াকৈ মিক্স কৰি ললো অকনমান এতিয়া মই ইয়াত দি দিম ইয়া চাওক আইচিং সুগাৰ মই 1 কাপ দি দিছো যেটো কাপৰে ৰিফাইন দিছিলো হেতু কাপৰে 1 কাপ দি দিছো আপোনালোকে আইচিং সুগাৰ বনোৱা ৰেচিপিটো মই নেক্সট আপোনালোকক আপলোড কৰি দিম আপোনালোকে তাৰপা চাই ল'ব পাৰিব যদি নাজানে এতিয়া এইখিনি মই এনেকৈ ধুনীয়াকৈ ফেটি লৈছো কেকটো বনোৱাৰ আগত ধুনীয়াকৈ যিমান ফেটিব কেকটো সিমানেই ধুনীয়া হ'ব এতিয়া ইয়াত দি দিম মই 2 কাপ ময়দা দি দিম ইয়াত দিলো 1 কাপ আৰু 1 কাপ 2 কাপ মই ময়দা দি দিলো ময়দাখিনিতে মই এনেকৈ এখন চাকনি সহায়ত আপোনালোকে এনেকৈ চাকি ল'ব মই চাকি লৈছো এনেকৈ চাকি ললে কেকটো ধুনীয়া হয় সফট হ'ব একদম ধুনীয়াকৈ এয়া মোৰ চকা হৈ গ'ল এতিয়া ইয়াতে মই দি দিম 1 টেবুল স্পুন মই বেকিং পাউডাৰ দিলো আৰু অকণমান চাওক অকণমান মই বেকিং সোডা দিলো এইখিনি ধুনীয়াকৈ চালি লম তাৰ পাছত এতিয়া মই গোটেইখিনি লাহে লাহে সাৱধানে মিক্স কৰিম এনেকৈ আপোনালোকে সাৱধানে মিক্স কৰি দিব এয়া চাওক এনেকৈ লাহে লাহে মিক্স কৰি থাকিব ধুনীয়াকৈ একেটা ডাইৰেকচনতেই মিক্স কৰি থাকিব এতিয়া ইয়াত মই দেখিছেনে কেনেকুৱা হৈ গৈছে এতিয়া ইয়াত মই কাৰণে দি দিম অকণমান গাখীৰ চাওক কিমান বেছি দিয়া নাই অকণমান দিছোঁ আপোনালোকে এবাৰতে গোটেইখিনি দি নিদিব অকণ দিব মই আধা কাপ লৈছিলোঁ কিন্তু আধা কাপ গোটেইখিনি খৰচ নহ'লে এয়া চাওক মোৰ হৈয়ে গ'ল এনেকুৱা কনচিষ্টেন্সি হ'লে আপুনি ৰাখি দিব এতিয়া মই দি দিম অকণমান ভেনিলা এসেন্স এটো দি দিলে আপোনাৰ কেকৰ যেটো ডিম দিয়াৰ গোন্ধটো হেতু নাইকিয়া হৈ যায় অকমান আৰু টেষ্টটো ভাল হয় এতিয়া মই দি দিলো ভেনিলা এসেন্স এতিয়া আকৌ এবাৰ ধুনীয়াকৈ মিক্স কৰি দিলো তো চাওক এনেকুৱা হৈ গ'লে একদম ৰেডি হৈ গ'ল এতিয়া এটো মই থৈ দিলো এতিয়া মই এনেকুৱা ধৰণৰ কেক বনোৱা বাটি এটা লৈ লৈছো আপোনালোকে এনেকুৱা নাথাকিলে যদি টিফিনৰ বাটি থাকে লৈ ললেও হ'ব তাৰ অকণমান মই ৰিফাইন সানি ললো মই এডাল ব্ৰাছৰ সহায়ত সানি লৈছো আপোনালোকৰ যদি ব্ৰাছ নাথাকে হাতৰে সানি ললেও কথা নাই ধুনীয়াকৈ খালি সানি ল'ব এতিয়া তাত মই অলপ ময়দা দি ললো ময়দাখিনি এনেকৈ গোটেই চাৰি সাইডটোতে যেটা লাগি যায় এনেকৈ আপোনালোকে এনেকৈ চাওক এনেকৈ লৰাই ঘূৰাই গোটেইখিনি লগাই দিব তাৰপিছত যিখিনি বাকি ৰৈ যায় সেইখিনি আপোনালোকে এক্সট্ৰাকৈ পেলাই দিব তাত যাতে ময়দা নাথাকে শুকান ময়দা এয়া মই পেলাই দিলো এতিয়া ইয়াত মই কেকৰ বেটাৰটো ঢালি দিম
চাওক মোৰ অকণমান আন্ধাৰ আন্ধাৰ লাগিছে তথাপি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক কেকৰ বেটাৰটো এনেকৈ লাহেকৈ সাৱধানে ঢালি দিব মই ঢালি দিলোঁ গোটেইখিনি মই ঢালি দিলোঁ হৈ গ'ল এতিয়া আপোনালোকে এটা কাম কৰিব লাগিব এইখিনি অলপ এনেকৈ ঠকৰিয়াই দিব এনেকৈ দি দিব চাওক এনেকৈ দিছোঁ এতিয়া কি হয় ইয়াৰ ভিতৰত যদি বতাহবোৰ সোমাই থাকে ওলাই যায় এতিয়া কেকটো ধুনীয়া হ'ব এতিয়া আমি এইটো কুকাৰত বহাই দিম তাৰ বাবে মই কুকাৰখন অলপ সময় আগৰ পৰা প্ৰিহিট কৰি থৈছিলোঁ কুকাৰটো চাওক অলপ নিমখ দি দিছোঁ আৰু ভিতৰত এডাল ষ্টেণ্ড দি দিছোঁ ধুনীয়াকৈ চাওক এতিয়া তাৰ ভিতৰত মই এইখিনি বহাই দিম এতিয়া বহাই দিলোঁ এতিয়া মই কুকাৰটো ধুনীয়াকৈ বন্ধ কৰি দিম আৰু কুকাৰৰ ঢাকনৰ চিটিটো খুলি ল'ব তেতিয়াহে কেকটো ভাল হ'ব এতিয়া এইখিনি মই চিমত আধা ঘণ্টামানৰ কাৰণে থৈ দিম চাওক মোৰ আধা ঘণ্টা হৈ গৈছে মই চাম এইটো কেকটো এতিয়া হৈছেনে নাই আপোনালোকে এনেকুৱা এটা লৈ ল'ব টুথপিন ল'লেও হ'ব এনেকুৱা এটা লৈ ল'ব লৈ পেলাই আপোনালোকে অলপ এনেকৈ পেলাই চাব কেকটো কি হৈছে চাওক একো লাগি অহা নাই বাৰীডাল বৰ ধুনীয়া হৈ ক্লিন হৈ ওলাই আহিছে তাৰমানে কেকটো আমাৰ ৰেডি হৈ গ'ল এতিয়া আমি ইয়াক ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম তাৰপিছত আমি উলিয়াই ল'ম কেক মোৰ ঠাণ্ডা হৈ গ'ল এতিয়া আমি কাষত এখন এনেকৈ চুৰি দি চাওক এনেকৈ লাহেকৈ চুৰিখন দি এনেকৈ দিব ঘূৰাই ঘূৰাই কাটি দিব আৰু এখন প্লেটৰ সহায়ত এতিয়া আমি উলিয়াই ল'ম পিছফালটো অলপ কৰিয়ে দিব তেতিয়া লাহেকৈ এতিয়া চাওক কি ধুনীয়াকৈ ওলাইছে আৰু কেকটো একেবাৰে ধুনীয়া হৈছে আপুনি হাতলৈ ধুনীয়াকৈ দাঙিব পাৰে কেকটো চাওক কি ধুনীয়া হৈছে কেকটো বহুত ছফ্ট হৈছে স্মুথ হৈছে আপোনালোকে এনেকৈ ট্ৰাই কৰি চাবচোন কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিলে তেন্তে লাইক এটা কৰি থৈ যাব মই কাটি দেখুৱাইছোঁ চাওক কিমান স্পঞ্জি হৈছে কেকটো আৰু খাবলৈও সঁচাকৈ বহুত টেষ্টি হৈছে আপোনালোকে যদি ভিডিঅ'টো ভাল লাগিল লাইক এটা কৰি দিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলছৰ মাজত আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো বজাই অল কৰি দিব তেতিয়া বাকী ন'টিফিকেশ্যনবোৰ পাই থাকিব এতিয়ালৈ থেংক ইউ বাই বাই